আজি হৈছে 31 ডিসেম্বৰ বছৰটোৰ শেষৰটো দিন অন্তিম দিন হেহে আজি গৈ আছো শনি মন্দিৰত গৈ আছো কুঁৱলি দি আছে আজি 2020 বৰ্ষটো এনে গ'ল মানে বিয়াতে গ'ল আৰু 2021 আৰু 22 বছৰটো বিয়াতে গ'ল গতিকে 2023 বছৰটো যেন ভালে ভালে যায় সেয়েহে শনি মন্দিৰ দৰ্শন কৰিবলৈ আহিছোঁ এইটো গণেশ মন্দিৰো আছে কাষত ইয়াত গণেশ পূজা হয় শনি মন্দিৰ আছে অলপ আগত কৌটো দেখাই পাইছোঁ ৰেলৱে ষ্টেচনৰ কাষতে আছে মন্দিৰটো শনি মন্দিৰটো আগতে এইখিনি আছিল এতিয়া ৰেলৱেৰ কাম চলি থকাৰ কাৰণে ভাঙি দিছে মন্দিৰটো গতিকে বেলেগ এটা মন্দিৰলৈ যাম হনুমান মন্দিৰ আছে বজাৰৰ ভিতৰত অলপ পিছতে যাম বজাৰলৈ যাম এইটো ৰেলৱে ষ্টেচন কুঁৱলিৰ কাৰণে একো দেখাই পোৱা নাযায় দূৰৰ বস্তু মানে দেখা পোৱা নাযায় বগা হৈ আছে গৈ আছোঁ এখন পপুলাৰ ঠাইলৈ ধুনীয়া ঠাইলৈ গৈ আছোঁ নতুন বছৰ উপলক্ষে এই ৰেল লাইনটো পাৰ হৈ যাব লাগিব ৰেল লাইনটো পাৰ হৈ আহিলোঁ এতিয়া ঠাইখনলৈ এইটো ৰাস্তাৰে যাব লাগিব সেইফালে যাব লাগিব পপুলাৰ প্লেচটো মানে চেলফি পইণ্ট এইখিনি এইখিনি ঠাইৰ কথাই কৈছিলোঁ আজি কুঁৱলি দি থকাৰ কাৰণে দূৰৈৰ বস্তু দেখা পোৱা নাযায় সেয়েহে যিখিনি পাৰোঁ চাবলৈ চেষ্টা কৰিম এইপিনে চাওক পহুৱাৰ গাছ ফুলিছে দীঘল দীঘল আৰু ইয়াত কোনো একেবাৰে মানে জনশূন্য ঠাই চাওক ইয়াৰ ওচৰলৈ আহিছোঁ এইবিলাক মানে ৰেলৱেৰ মানে গুদাম এইবিলাক মানে এনেকৈ পৰি আছে একো কাম বতৰা অহা নাই এতিয়া ইয়াৰ পৰা ভিউটো পথাৰৰ ভিউ ধুনীয়াকৈ দেখা পালোঁ হয় কিন্তু কুঁৱলিৰ কাৰণে দেখা পোৱা নাযায় শনি মন্দিৰ দৰ্শন কৰিব নোৱাৰিলোঁ এতিয়া ইয়াত ভগৱান শ্ৰীকৃষ্ণৰ মন্দিৰ আছে নামঘৰ আছে এইটো ধুনীয়া পৰিৱেশত আছে মন্দিৰটো এই মন্দিৰটো দৰ্শন কৰি সেৱা কৰি আহিলোঁ ভিতৰৰ পৰা পৰিৱেশটো চাওক মজা পৰিৱেশ মই আহিলোঁ সেইপিনৰ পৰা ৰেলৱে ষ্টেচনৰ পৰা এতিয়া যাম বজাৰৰ ফালে এইটো ৰাস্তাৰে সেইপিনে ডিসেম্বৰ গতিকে বজাৰৰ পৰিৱেশ কেনেকুৱা হ'ব পাৰে এনেকুৱা হ'ব পাৰে বজাৰৰ ফালে যাম কিন্তু প্ৰথমতে বজাৰৰ কাষতে আছে এইটো হনুমান মন্দিৰ হনুমান মন্দিৰৰ পৰা এপাক গৈ আহোঁ মন্দিৰৰ পৰা আহিলোঁ এতিয়া চাওঁ আহক বজাৰৰ পৰিৱেশ এতিয়া চব্জিৰ দোকান এইফালে মাছ মাংসৰ দোকান আছে কি দাম এই মাছ দাম লৈ আলি আছে 1000 আলি 800 800 300
আৰু মাংসৰ দোকানো সেইপিনে আছে, পটা ছাগলীৰ মাংসৰ দোকান সেইপিনে আছে। সৰু মাছ ওলাইছে ইয়াত, চব্জি, কেঁচা শাক পাচলি। ওম নম শিৱায়, এইটো শিৱ মন্দিৰ। ওম নম শিৱায়। ওপিনে আছে ডাঙৰ বজাৰ, ওপিনৰ বজাৰ বহি আছে। 100 টকাত কেইটা? এইটো 4টা। এইপিনে আছে ডাঙৰ বজাৰ। বিদায় 2022, আৰু আদৰণি জনাইছোঁ 2023। ইয়াত মুৰ্গীৰ দোকানো আছে, লোকেল ব্ৰইলাৰ।